বিগত 13 দিন ধৰি অব্যাহত আছে সিৰিয়া আৰু ইজৰাইলৰ সৈতে যুদ্ধ সমান্তৰালভাৱে লেবাননৰ সৈতেও যুদ্ধ কৰিবলগীয়া হৈছে ইজৰাইল ডিফেন্স ফৰ্সে জিমানে গাজা ষ্ট্ৰিপত যুদ্ধ তীব্ৰতৰ হৈছে সমান্তৰালভাৱে উত্তৰ ইজৰাইল সীমান্ততো আৰম্ভ হৈছে আৰু এখন যুদ্ধ আৰু এই যুদ্ধ এবাৰ সিৰিয়া আৰু লেবাননৰ বিৰুদ্ধে চলাবলগীয়া হৈছে ইজৰাইল ডিফেন্স ফৰ্সে একেদৰে দেখা গৈছে গাজা ষ্ট্ৰিপত হামাছ উগ্ৰপন্থীৰ বিৰুদ্ধে যিমানে কঠোৰ হৈছে ইজৰাইল ডিফেন্স ফৰ্স আনহাতে কিন্তু সিৰিয়া আৰু লেবাননৰ বিৰুদ্ধেও সমানেই প্ৰত্যুত্তৰ দিবলগীয়া হৈছে ইজৰাইল ডিফেন্স ফৰ্চে কিয়নো ইতিমধ্যে লেবাননৰ উগ্ৰপন্থী হেজবুল্লাই আৰম্ভ কৰিছে ভয়ংকৰ আক্ৰমণ ইয়াৰ প্ৰত্যুত্তৰ দিছে ইজৰাইল ডিফেন্স ফৰ্চে সমান্তৰালভাৱে ইজৰাইল ডিফেন্স ফৰ্চে বোমা আক্ৰমণেৰে এটা শিবিৰ ধ্বংস কৰিবলৈ সক্ষম হৈছে লেবাননৰ হেজবুল্লা সংগঠনৰ আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে ইজৰাইলৰ তেল আভিভ ভ্ৰমণ কৰাৰ পিছতে সলনি হৈছে যুদ্ধৰ পৰিৱেশ ইতিমধ্যে ঘোষণা কৰিছে যে গাজা ষ্ট্ৰিপৰ হাস্পতালত সংঘটিত যি আক্ৰমণ হৈছিল সেই আক্ৰমণ ইজৰাইলে কৰা নাছিল এনেধৰণে এটা ক্লিন চিট প্ৰদান কৰা হৈছে ইজৰাইলক আমেৰিকাৰ যি চোৰাংচোৱা সংস্থা আছে বা বিভিন্ন সাক্ষ্য প্ৰমাণৰ ভিত্তিত আমেৰিকাই ইজৰাইলক দোষমুক্ত কৰিছে যে গাজাৰ হাস্পতালত আক্ৰমণ কৰা নাছিল ইজৰাইল ডিফেন্স ফৰ্চে হামাছ উগ্ৰপন্থীৰ মিছাইলৰ আক্ৰমণতহে প্ৰকৃততে গাজা ষ্ট্ৰিপত থকা হাস্পতাল ধ্বংস হৈছিল সন্ত্ৰাসবাদক যিসকলে ছাপোৰ্ট কৰিছে বা যিসকলে সমৰ্থন কৰিছে সেইসকলকো কঠোৰ সকিয়নি আগবঢ়াইছে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে সন্ত্ৰাসবাদক সমৰ্থন কৰা কোনো শক্তিকেই সহজভাৱে লোৱা নহ'ব বুলি কৈছে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে ইতিমধ্যে যিসমূহ দেশে আওপকীয়াকে পৰোক্ষভাৱে নহ'লেও আওপকীয়াকে একাংশ দেশে মধ্যপ্ৰাচ্যৰ বিশেষকৈ কেইখনমান দেশ যিকেইখন দেশে ইজৰাইলৰ বিৰুদ্ধে তেওঁলোকে স্থিতি গ্ৰহণ কৰিছে হামাছ তথা পেলেষ্টাইনৰ সপক্ষে তেওঁলোকৰ নিজৰ স্থিতি প্ৰকাশ কৰিছে এনেধৰণৰ স্থিতিক লৈ জো বাইডেনে এক প্ৰকাৰ সকিয়নি জাৰি কৰিছে আমি উল্লেখ কৰিব বিচাৰিম আপোনালোকে ইতিমধ্যে গম পাইছে যে ইজৰাইল হামাছৰ মাজত যি যুদ্ধ চলি আছে এই যুদ্ধত শ শ লোক নিহত হৈছে গাজা ষ্ট্ৰিপক ধূলিৰ লগত মিহলি কৰি দিয়া হৈছে দিনে নিশাই সমানে চলিছে বোমা বৰ্ষণ আকাশমাৰ্গেৰে চলোৱা এই বোমা বৰ্ষণত মৃত্যু হৈছে শ শ লোকৰ গাজা ষ্ট্ৰিপত থকা হামাছৰ গোপন সুৰংগ বিচাৰি এতিয়া আৰম্ভ হৈছে ভয়ংকৰ অভিযান যুদ্ধক্ষেত্ৰত যিসমূহ ইজৰাইল সৈন্যই গাজা ষ্ট্ৰিপৰ দিশে আগবাঢ়িছে বিশেষকৈ স্থলপথেৰে যিসমূহ আগবাঢ়িছে এই স্থলপথেৰে হয়তো ভয়ংকৰ যুদ্ধ সংঘটিত হোৱাৰ সম্ভাৱনা আছে কিয়নো গাজা ষ্ট্ৰিপত থকা বহু গোপনীয় সুৰংগৰ তথ্য ইতিমধ্যে লাভ কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে এই সুৰংগসমূহতে হামাছ উগ্ৰপন্থীয়ে তেওঁলোকৰ অস্ত্ৰ ভাণ্ডাৰ ৰখাৰ লগতে গোপনে ইয়াৰ পৰা যুদ্ধ পৰিচালনা কৰি আহিছে এই সুৰংগসমূহৰ কথা আপোনালোকে জানিলে আচৰিত হ'ব যে এই সুৰংগৰ ভিতৰতে আছে ৰেল লাইন এই সুৰংগৰ ভিতৰতে সৃষ্টি কৰা হৈছে হাস্পতাল এই সুৰংগৰ ভিতৰতে আছে বহু ৰুম তথা বহু চেম্বাৰ যি গোপন চেম্বাৰৰ পৰাই হামাছ উগ্ৰপন্থীয়ে বিভিন্ন স্থানলৈ যুদ্ধ সামগ্ৰী প্ৰেৰণ কৰিছে বোমা বাৰুদ অস্ত্ৰ শস্ত্ৰ নিৰ্মাণ কৰা হয় এই গোপন চেম্বাৰসমূহত আৰু এই গোপন চেম্বাৰৰ পৰাই আত্মগোপন কৰি ছায়া যুদ্ধ চলাই আছে ইজৰাইল ডিফেন্স ফৰ্চৰ বিৰুদ্ধে আমেৰিকাৰ সমৰ্থনৰ পিছতে হয়তো স্থলপথেদি ইজৰাইল ডিফেন্স ফৰ্চে আক্ৰমণ তীব্ৰতৰ কৰি তুলিব ছিৰিয়া আৰু লেবাননৰ বিৰুদ্ধেও আকাশমাৰ্গেৰে ভয়ংকৰ আক্ৰমণ চলাইছে ইজৰাইল ডিফেন্স ফৰ্চে ইফালে গাজা আৰু ৱেষ্ট বেংকত মানৱীয় সাহায্য হিচাপে আমেৰিকা যুক্তৰাষ্ট্ৰ আগবঢ়াইছে $100 মিলিয়ন পুঁজি এই পুঁজি যাতে কোনো কাৰণত হামাছ উগ্ৰপন্থীৰ হাতত নপৰে তাৰ বাবে আমেৰিকাই তীব্ৰ নিৰীক্ষণত ৰাখিব আৰু মানৱীয় সাহায্য হিচাপে আগবঢ়াইছে প্ৰায় $100 মিলিয়ন পুঁজি হয়তো শীঘ্ৰে গাজা ষ্ট্ৰিপ আৰু ৱেষ্ট বেংকলৈ আমেৰিকাৰ এই সাহায্য পুঁজি প্ৰেৰণ কৰা হ'ব ইফালে আমেৰিকাৰ এই স্থিতিৰ পিছতেই মধ্যপ্ৰাচ্যৰ কেইবাখনো দেশে প্ৰকাশ কৰিছে তেওঁলোকৰ স্থিতি ইজৰাইলক সন্ত্ৰাসবাদী ৰাষ্ট্ৰ হিচাপে আখ্যা দিছে একাংশ দেশে
সমান্তৰালভাৱে যদি আপোনালোকে চাই তেনেহলে হামাছৰ পক্ষত তেওঁলোকে আওপকীয়াকৈ স্থান লৈছে, হামাছৰ সপক্ষে তেওঁলোকে স্থান লৈছে। যি সময়ত শ শ পুৰুষ মহিলা শিশুকে ধৰি একাংশ লোকক মানৱ ঢাল হিচাপে ব্যৱহাৰ কৰি হামাছ উগ্ৰপন্থীয়ে ছায়া যুদ্ধ কৰিছে, সেই সময়ত হামাছৰ বিৰুদ্ধে নগৈ হামাছৰ সপক্ষে গৈছে মধ্য প্ৰাচ্যৰ একাংশ দেশ। ইৰাণে ইতিমধ্যেই ভাবুকি দিছে যদিহে হামাছৰ বিৰুদ্ধে গাজা ষ্ট্ৰীপত যদি বা ৱেষ্ট বেংকত যদি আক্ৰমণ বন্ধ কৰা নাযায় তেনেহ'লে ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীন হ'ব লাগিব ইজৰাইল। এনেধৰণৰ কিছু ভাবুকি আহিছে, ইজৰাইলক ভাবুকি প্ৰদান কৰা হৈছে। বহুকেইখন দেশে এই ক্ষেত্ৰত নিজৰ স্থিতি স্পষ্ট কৰিছে, বহুকেইখন কিন্তু মধ্য প্ৰাচ্যৰ দেশে কিন্তু তেওঁলোকৰ আওপকীয়াকৈ হামাছ বা পেলেষ্টাইনক সমৰ্থন জনাইছে। সম্ভৱতঃ আজি নিশাৰ ভিতৰত গাজা ষ্ট্ৰীপৰ ভূখণ্ডৰ ভিতৰলৈ সোমাই যাব ইজৰাইলী ডিফেন্স ফ'ৰ্চ আৰু ভয়ংকৰ যুদ্ধৰ সম্ভাৱনা ব্যক্ত কৰা হৈছে। আৰু এতিয়াও বুধবাৰে নিশা, বিশেষকৈ বুধবাৰে নিশা লেবাননতো আক্ৰমণ চলাইছিল ইজৰাইল ডিফেন্স ফ'ৰ্চে, লেবানন আৰু ছিৰিয়াত আক্ৰমণ চলাইছিল। ইৰাণো সাজু হৈ আছে প্ৰত্যুত্তৰ দিবৰ কাৰণে। কোন মুহূৰ্তত হয়তো ইৰাণে ইজৰাইলৰ আক্ৰমণ কৰিব তাৰো সম্ভাৱনা নুই কৰিব নোৱাৰি, যিহেতু ইজৰাইলৰ বিৰুদ্ধে সৰব হৈ পৰিছে ইৰাণৰ দৰে দেশ, পাৰমাণৱিক শক্তিধৰ দেশ ইৰাণ এখন পৃথিৱীৰ ভিতৰতে। তেনে এখন ৰাষ্ট্ৰই যদি ইজৰাইলৰ বিৰুদ্ধে যদি যুদ্ধ ঘোষণা কৰে বা যুদ্ধ কৰে বা আক্ৰমণ কৰিবলৈ চেষ্টা চলায়, নিশ্চয়কৈ মধ্য প্ৰাচ্যত এক অৱৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হ'ব। বহু বিশেষজ্ঞই, যুদ্ধ বিশেষজ্ঞই ভৱিষ্যতবাণী কৰিছে যে তৃতীয় বিশ্বযুদ্ধৰ সূচনা হ'ব পাৰে যদিহে ইজৰাইলক ইৰাণৰ দৰে ৰাষ্ট্ৰই বা আন আন ৰাষ্ট্ৰই যদি আক্ৰমণ কৰাৰ চেষ্টা কৰে, তেনেহ'লে পৰিস্থিতিৰ বিষম ফাললৈ যাব পাৰে আৰু এখন তৃতীয় বিশ্বযুদ্ধৰ সূচনা হ'ব। কিন্তু এতিয়াও ইজৰাইল ডিফেন্স ফ'ৰ্চে কৈ আছে যে হামাছৰ দৰে মানৱতাক উলংঘন কৰা, মানৱতাৰ সীমা চেৰাই যোৱা একাংশ পশুৰ বিৰুদ্ধেহে তেওঁলোকে অভিযান চলাইছে, পেলেষ্টাইনৰ জনতাৰ বিৰুদ্ধে তেওঁলোকে অভিযান চলোৱা নাই। তেওঁলোকৰ লক্ষ্য কেৱল পশুৰ দৰে আচৰণ কৰা মানুহৰূপী হামাছৰ যিসমূহ নৃশংস সন্ত্ৰাসবাদী আছে, যিসমূহ উগ্ৰপন্থী আছে, তেওঁলোকক মৰিখন কৰাই আচলতে তেওঁলোকৰ দায়িত্ব আৰু কৰ্তব্য বুলি তেওঁলোকে কৈছে। কিন্তু পৰিস্থিতি হয়তো লাহে লাহে বিষম হ'বলৈ গৈ আছে, কিয়নো ইৰাণৰ দৰে ৰাষ্ট্ৰই ভাবুকি দিছে, লেবানন আৰু ছিৰিয়াৰো ইতিমধ্যে আক্ৰমণ আৰম্ভ কৰিছে। গতিকে পৰৱৰ্তী সময়ত দেখা পোৱা যাব এই যুদ্ধ কোন দিশে গতি কৰে।